নমস্কার নিউজ 18 অসম নর্থ ইস্টৰ বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছো এই মুহূৰ্তত যেতিয়া নিৰ্বাচন চলি থাকিছে আৰু নিৰ্বাচনৰ ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টিয়ে তালিকা ঘোষণা কৰিছে আৰু তাৰ লগে লগে দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত দলীয় কাৰ্যালয়সমূহত বিশেষ উৎসুকতা আৰু এই মুহূৰ্ত আমি উপস্থিত আছো পদ্মভৱনত আৰু পদ্মভৱনত এই মুহূৰ্ত দেখা গৈছে যে গুৱাহাটী লোকসভা সমষ্টিৰ পাৰ্টি বিজুলি কলিতা মেধি এই মুহূৰ্ত উপস্থিত হৈছে আৰু তাৰ লগে লগে এয়া বিজেপিৰ কৰ্মকৰ্তাসকলৰ উৎসুকতা আৰু সেই উৎসুকতাময় পৰিৱেশ আছে কাৰণ নিৰ্বাচনৰ দিন সমীপ হোৱাৰ লগে লগে তেখেতসকলে বিশেষভাৱে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে গতিকে আমি দলীয় কাম কাজ কিছু আগবাঢ়িব কিন্তু তাৰ মাজতে মাজতে দুই মিনিট আপোনাৰ পৰা আমি ল'ব বিচাৰিম তুংগত উঠিছে প্ৰচাৰ কাৰণ চমু চাপিছে নিৰ্বাচন গতিকে প্ৰাৰ্থী তালিকা ঘোষণা কৰা ইতিমধ্যে প্ৰায় এঘাৰটা দিন পাৰ হ'ল কেনেকৈ আগবাঢ়িছে আপোনাৰ চক আপোনালোক সকলোৱে গম পায় যে মই এগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা 42 লাখ কাৰ্যকৰ্তাৰ ভিতৰত ময়ো এগৰাকী গতিকে আমাৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাক মানে আমাৰ একেবাৰে সময়টো মানে নটিফিকেশ্যন নিদিয়ালৈকে মই প্ৰতিটো প্ৰতিগৰাকী কাৰ্যকৰ্তাকে লগ পোৱাৰ এক প্ৰচেষ্টা চলাইছোঁ আৰু তাৰ মাধ্যমস্বৰূপে আজি মই ইয়ালৈ আহিছোঁ ইতিমধ্যে মই ইয়াত আৰু দুখনমান সভা কৰিলোঁৱে আমাৰ কাৰ্যকৰ্তাসকলৰ লগত বিভিন্ন স্তৰৰ গতিকে আজি আমাৰ মণ্ডল স্তৰৰ কাৰ্যকৰ্তাসকলৰ লগত আমি বহিম ইতিমধ্যে আমাৰ গুৱাহাটী লোকসভাৰ ভিতৰত 32টা মণ্ডল আছে আৰু এই 3খন জিলা আছে গতিকে আমাৰ চাউথ কামৰূপ জিলাৰ আমাৰ মণ্ডলসমূহৰ লগত আমি ইতিমধ্যে বহিলোঁ কাৰ্যকৰ্তাসকলৰ লগত আমাৰ গোৱালপাৰা জিলাৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিলোঁ 6টা মণ্ডলত আৰু যোৱাকালি আমি গুৱাহাটীৰ 8টা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিলোঁ আৰু আজিও আমাৰ গুৱাহাটী জিলাৰে 8টা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিম কাৰণ যিহেতু মোৰ সতীৰ্থসকলে হ'ব এই যুঁজখনৰ মূল যোদ্ধা গতিকে তেখেতসকলৰ লগত মই মত বিনিময় কৰি তেখেতসকলৰ লগত একেলগে আগুৱাই যোৱাটোৱেই মোৰ পণ আৰু যোদ্ধা কোন হ'ব এই মুহূৰ্তলৈকে কিন্তু স্থিৰ হোৱা নাই এই মুহূৰ্তলৈকে বিৰোধীয়ে কিন্তু প্ৰাৰ্থী ঘোষণা কৰাত তেখেতসকলে সক্ষম হোৱা নাই সেইটো তেওঁলোকৰ চিন্তা আৰু তেওঁলোকে কৰিব পৰা নাই গতিকে আপোনালোকে গমেই পাইছে যে তেওঁলোকৰ এতিয়া কি চলি আছে মই তেওঁলোকৰ বিষয়ে একোৱেই নকওঁ আচলতে বিৰোধীৰ বিষয়ে একোৱেই নকওঁ কাৰণ আমাৰ ষ্ট্ৰেটেজিটো আমি বনাম তেওঁলোকৰ ষ্ট্ৰেটেজি তেওঁলোকে বনাইছে তেওঁলোকে মিলাব পৰা নাই সেইটো তেওঁলোকৰ দুৰ্ভাগ্য আমাৰ দলত ইমান মানে প্ৰচুৰ পৰিমাণে আমাৰ আপোনালোকে দেখিছে যে নেতৃত্বৰ অভাৱ নাই আমাৰ দক্ষ ইমান শক্তিশালী নেতাসকল আছে গতিকে আমাৰ গোটেই প্ৰগ্ৰেমটো খুব সুন্দৰ আমাৰ ডিচিপ্লিন বেড পাৰ্টিৰ ভিতৰত ডিফাৰেঞ্চ ডিচিপ্লিন পাৰ্টি বুলি এটা কোৱা হয় গতিকে দেখুৱাই দিছে আমাৰ দলে আমাৰ কিমান দিন আগত আমাৰ প্ৰাৰ্থী মানে প্ৰাৰ্থীৰ তালিকা তেওঁলোকে উলিয়াই পেলাই প্ৰথম খোজতে তেখেতসকলে বেগপুৰত গৈছে নেকি মই চাওক তেওঁলোকে বেকফুটত গৈছেনে নাই আপোনালোকেহে দেখোন কৈ আছে বেকফুটত গৈছে নেকি তাৰমানে নেকিত কি তাৰমানে মই ক'ব লাগিব যে গৈছে হয় নাই গতিকে বেকফুটত গৈছে নেকি বুলি আপোনালোকে সুধিছে যেতিয়া আপোনালোকে নিশ্চয় দেখিছে এয়াই কি দেখিছে গুৱাহাটী সমষ্টিক লৈ কি দেখিছে ইমান ডাঙৰ সমষ্টিটো কেনেকৈ ধৰণৰ আপোনাৰ যোৱা বছৰ কিন্তু আমি দেখিছিলোঁ যে প্ৰায় 10 লাখ ভোট লাভ কৰিছিলে সমষ্টিত গতিকে এইবাৰ কেনেকুৱা ধৰণৰ লক্ষ্য স্থিৰ কৰিছে চাওক এতিয়ালৈকে মই যিমানখিনি গৈছোঁ প্ৰতিগৰাকী মানে ভোটাৰ্ছৰে মই বহুত বেছি মৰম পাইছোঁ আৰু ইমান বেছি উন্নয়ন কৰিছে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত ইমান উন্নয়ন হৈছে গতিকে মই নাভাবোঁ কাৰণ প্ৰতিগৰাকী ৰাইজে উন্নয়ন বিচাৰে প্ৰতিগৰাকী ৰাইজ বা মানে ভোটাৰ্ছে বিচাৰে যে তেওঁলোকৰ ঘৰত কোনো এটা পাঁচ পইচা খৰচ নকৰাকৈ তেওঁৰ যি যোগ্য সন্তান আছে তেওঁলোকে যাতে এটা চাকৰি পায় গতিকে এই গোটেইখিনি আজি আমাৰ চৰকাৰে কৰি দিছে তাৰপিছত আৰু বেলেগ চিন্তা যে ৰাইজে কৰিব পাৰে সেইটোতো মানে ভাবিবই নোৱাৰি আচলতে সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাত আছে মীৰা বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰে দুদিন পূৰ্বে উল্লেখ কৰিছে যে আপোনাক ৰাইজে চিনি নাপায় বুলি তেখেতে কৈছে আপোনাক চিনি পাবলৈ বিজ্ঞাপনৰ প্ৰয়োজন হয় বুলি তেখেতে উল্লেখ কৰিছে নক মই তেখেতৰ নাম নকওঁ কাৰণ তেখেতৰ নামটো আপোনালোকে যিমানভাৱে প্ৰচাৰ কৰিছে আপোনালোকে তেখেতৰ বেক হিষ্ট্ৰী চাব যে ভাৰতীয় জনতা পাৰ্টিত তেখেত যেতিয়া আছিল তেতিয়া তেখেতে তেখেতক সুধিব যে মোৰ তেতিয়া কি মানে দায়িত্ব আছিল মই কেনেকৈ কি কৰিছিলোঁ আমাৰ সতীৰ্থসকল আছে গতিকে তেখেতক খুব ভালকৈ সুধিব কাৰণ আপোনালোকে এটা কথা কি জানে আপোনালোকৰ মই মানে এইটো কোৱা নাই কিন্তু আপোনালোকে কি জানে বস্তুবোৰ যেনেকৈ হাইপ কিছুমান বস্তু মানে ইমান বেছি প্ৰচাৰ বহুল প্ৰচাৰ কৰি দিয়ে যে মই কালিও কৈছোঁ যে মই নিজে নিজৰ গুণ গাব ভাল নাপাওঁ কাৰণ আমি এটা বেলেগ ধৰণৰ লাইফষ্টাইলৰ পৰা অহা মানুহ মই শিক্ষকতা কৰিছিলোঁ গতিকে শিক্ষকতা যেনেকৈ কৰিছিলোঁ যেনেকৈ মানে ল'ৰা বা ছোৱালী এটাৰ ভৱিষ্যত নিৰ্মাণ কৰাটোৱে মোৰ যেনেকৈ উদ্দেশ্য আছিল শিক্ষকতা কৰোঁতে গতিকে মই সেই উদণ্ডতা একদম মানে নিজকে বঢ়াই বঢ়াই কোৱা জহাই জহাই কৰা কোৱা যে মুঠ বাহিৰে মানে পৃথিৱীত কোনেও একো নাজানে মই সৰ্বস্ব মই সকলোতকৈ বেছি জানো আমি সেইবোৰ ক'ব মই নিবিচাৰোঁ আৰু মই তেনেকুৱা মানে লাইফষ্টাইলত চলা মানুহে নহয় মই কৈছোঁ মই শিক্ষকতা কৰি ভাল পাইছিলোঁ শিক্ষকতা মোৰ পেচন আছিল যেতিয়াৰ পৰা মই ৰাজনীতিত নামিছোঁ ৰাজনীতি মোৰ পেচন মানে মই এইটো নহয় যে মই সৰ্বস্ব
মোৰ ওপৰত বহুত আছে আৰু মোৰ লগত বহুত আছে সকলোকে একেলগে লৈ ৰাইজৰ কাম কৰি যোৱাটোৱে মোৰ পেশ্যন মই নিজকে মানে বহুত হাইলাইট কৰি পেলাই মই সৰ্বোচ্চ মই সকলোজন মই যেতিয়াৰ পৰা জন্ম লৈছোঁ যেতিয়াৰ পৰা মই ভোট দিবলৈ শিকিছোঁ তেতিয়াৰ পৰা মই অকল বিজেপিয়ে দেখিছোঁ মোৰ দেউতাৰ দিনৰ পৰা মোৰ স্বামীৰ লগত মই কাম কৰিছোঁ গতিকে তাৰ গতিকে মই ইলুটি সিলুটি সিলুটি সেইবিলাক মই বুজিও নাপাওঁ আৰু সেইবোৰ মই নাজানো গতিকে মই জন্মৰ পৰা বিজেপি মৃত্যু মোৰ বিজেপিতে হ'ব গতিকে মই আৰু বহুত বেছি মই এইটোও ক'ব নিবিচাৰোঁ যে কাৰোবাক কোনোবাই চিনি পায় কোনোবাই চিনি পায় বেলেগৰ মই কোনো ধৰণৰ কথাই ক'ব নিবিচাৰোঁ ইমান বিশ্বৰ ভিতৰত সৰ্ববৃহৎ দল এটাই মোক আজি এই প্ৰাৰ্থিত্ব দিছে গুৱাহাটীৰ নিচিনা এটা প্ৰেষ্টিজিয়াছ ছিটৰ কাৰণে গতিকে তাৰ মই তাতেই বহুত ধন্য আৰু মই মোৰ নেতৃবৰ্গক মই ইয়াৰ পৰা সদায় মই নমন কৰিম যে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এগৰাকী ব্যক্তিয়ে তেওঁ মোৰ মানে টিকটটো তেওঁ মোৰ ছিগনেচাৰ কৰিছে গতিকে তাতকৈ মোৰ ভাল লগা কথা একো নাই আমি সেইবোৰ লৈ পেলাই আমি ধন্য মানুহ যে তেখেতৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত যে মই কাম কৰিব যাম পাৰিম মই তাতেই ধন্য মানুহ গতিকে কোন কি কোন কাক কোনে জানে কাক কোনে নাজানে মোৰ কৰ্মই ক'ব ন বাইদেউ দুটা কথা সুধিব বিচাৰিছোঁ যে গুৱাহাটীৰ সমষ্টিত আপুনি ভোট খুজিব গ'লে দুটা কথাৰ মুখামুখি হ'ব এটা হৈছে গুৱাহাটীৰ যিহেতুকে আপুনি ডেপুটি মেয়ৰ আছিলে গতিকে গুৱাহাটীৰ কেইটামান সমস্যাৰ ভিতৰত আছিলে পানীৰ সমস্যাটো খোৱা পানীৰ পৰা আৰম্ভ কৰি কৃত্ৰিম বানৰ সমস্যা এইখিনি সমস্যা সমাধানৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে প্ৰাক্তন গুৱাহাটী সাংসদ বিজয় চক্ৰৱৰ্তী বাইদেউ সেই সময়ত উল্লেখ কৰিছিলে কুইনজা বাইদেউ উল্লেখ কৰিলে কিন্তু আপুনি এতিয়া বিষয়টো কেনেধৰণে উপস্থাপন কৰিব চাওক আমি সকলোৱে যিহেতু আমি গুৱাহাটীতে জন্মিছোঁ জন্মগ্ৰহণ কৰিছোঁ চ' গুৱাহাটী এখন এনেকুৱা এখন মহানগৰী য'ত আপোনাৰ দেখিছে যে আপুনি দিনে দিনে আপোনাৰ পপুলেশ্যন বাঢ়ি গৈছে গতিকে এখন চিটিত যেতিয়া পপুলেশ্যনটো বাঢ়ি যায় তাত বিভিন্ন ধৰণৰ প্ৰব্লেমছ ক্ৰিয়েট হয় গতিকে সেই প্ৰব্লেমছসমূহ ছল্ভ কৰাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন ধৰণৰ ষ্টেপছ লৈছে আৰু আপোনালোকে দেখিছে যে আগতকৈ বহুতখিনি প্ৰব্লেম ছল্ভ হৈছে আৰু বাকী গোটেইখিনি ছল্ভৰ মানে পথত আছে যে গোটেইখিনি নিৰ্মূল কৰা হ'ব কিন্তু তাক অকণমান সময়ৰ প্ৰয়োজন হ'ব কিন্তু বহুত দ্ৰুতগতিত গৈছে সেই মানে উন্নয়ন গতিকে ময়ো তাত মোৰ যিমানখিনি অৰিহণা যোগাব পাৰোঁ মই সেইখিনি যোগাম আৰু আগন্তুক দিনত মানে গুৱাহাটীখনক খুব সুন্দৰ এখন গুৱাহাটী কৰি পেলাই যাতে আমি সকলোৱে নিৰ্মাণ কৰিব পাৰোঁ সেইটোৱে আমাৰ সপোন বেছিকৈ ধন্যবাদ জনাইছোঁ এয়া হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলি কলিতা মেধি আৰু ইতিমধ্যেই দলীয় কাৰ্যত উপস্থিত হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে এইদৰে এটা তেখেতসকলৰ বিজেপিৰ শ্লোগানেৰে তেখেতসকলে মুখৰিত কৰিছে আৰু অধিক আত্মবিশ্বাসী এই মুহূৰ্তত বিজুলি কলিতা মেধি স্বাভাৱিকতে নিশ্চয় লক্ষণীয় হ'ব এতিয়া লোকসভা নিৰ্বাচনৰ এই নিৰ্বাচনৰ যুঁজ কি ধৰণে এতিয়া আগবাঢ়ে